অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনালোঁ। এয়া দেখিছে ভৰালী নামঘৰ, আমি আহি আছোঁ ভৰালী নামঘৰত। মোৰ মানে আশা আছিলে বৰদোৱা নামঘৰ আৰু ভৰালী নামঘৰত এভাগ শৰাই দিবৰ বাবে। ইতিমধ্যে আপোনালোকে মোৰ ইউটিউব চেনেলটোত দেখিছে বৰদোৱা নামঘৰৰ পৰা মই শৰাই দি আহিছোঁ। ছ' আজি মাঘী পূৰ্ণিমাৰ দিন, এই পবিত্ৰ দিনটোতে মই ভাবিলোঁ যে ভৰালী নামঘৰটো এভাগ শৰাই দি আহোঁ বুলি। আৰু এই আজিৰ দিনটোতে, মাঘী পূৰ্ণিমাৰ দিনটোত, ইয়াত সকলো ভক্তগণৰ আগমন ঘটে। এগছি চাকি লগাই, এখনি শৰাই আগবঢ়াই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে আৰু আমিও সেই বুলিয়ে আহিলোঁ। ফাৰ্ষ্টত আমি ইয়াত দেখিছে চেণ্ডেল খুলি ল'লোঁ। ইয়াতে চেণ্ডেল খুলি ভালকৈ হাত ভৰিখন ধুই নামঘৰৰ ভিতৰলৈ বুলি প্ৰৱেশ কৰিলোঁ। শৰাই প্ৰসাদ ক'ত দিব লাগিব? দেখিছে কিমান মানুহৰ ভিৰ। এয়া ভিৰৰ মাজত গৈ আমি চাকি লগাম বুলি আগবাঢ়িলোঁ। লগা চাকি ইমান উমুৱাই দিয়ে, সেইকাৰণে তেল বুলি পৰি যায় ন। চাফাকে নিব পৰা ব্যৱস্থা হ'ব পাৰে, লেতেৰা হৈছে নহয়, তেল তেল হৈছে। এতিয়া আমি ইয়াত চাকি দিবৰ কাৰণে আহিছোঁ। এয়া মা দেখিছে সেৱা কৰি আছে চাকি লগাই, আৰু ওচৰতে ময়ো সেৱা কৰিলোঁ। কাৰ্যালয়ৰ ফালে গৈ আছোঁ শৰাই দিবৰ কাৰণে। এয়া সোধাচোন, শৰাই প্ৰসাদ ক'ত দিয়ে? শৰাই ক'ত দিম? বইখন মুচি লোৱা মা এতিয়া ইয়াতে। এয়া আমি শৰাই কুপন সংগ্ৰহ কৰিবলৈ আহিলোঁ, মা, ভাইটি, মই, জেঠাই। কৃষ্ণ প্ৰভু, ইমান ভিৰ হয় দিয়া জেগাত, মানে অকমান আঁতৰি দিওঁ। শৰাই বুলি কোৱা দে, জেঠাই উলিয়াই দিব দে, উলিয়াই দিব দে। কল আৰু হেৰি কমলা পৰিছে, আদাও পৰিব, ইয়াতে চব পৰিব, ইয়াতে নাৰিকল, ইয়াতে দিম নেকি? নিমখটো, নিমখটো ক'ত দিম? আমি নিমখ তাতে দিলোঁ মই, এইটো নিমখ আৰু আদা আছে, চাউল কণ টকা আছে, আদাকণ দিলে প্ৰসাদৰ লগতে জহা চাউল অকণ আছে, হে প্ৰসাদৰ লগত আছে, ঠিক আছে। হৰিয়া হৰিয়া কিমান? এয়া আমি অৰিহণা টিকেট লৈ প্ৰসাদ ল'বৰ বাবে প্ৰসাদ কাউণ্টাৰলৈ যাম। যোৱা আগত যাবি দিয়ক, ক'ত তাত লাইন নহয়। আমি এতিয়া গৈ আছোঁ ভোগ খাবৰ কাৰণে। এয়া একেবাৰে শেষত আমি ভোগ খাবৰ কাৰণে আহিলোঁ ইয়াতে, আৰু ভিডিঅ'টো ইমানতেই আমি সামৰণি মাৰিছোঁ। বেছি দীঘলীয়া নকৰোঁ, ধন্যবাদ।